DYCC 파이버 루벤 컴퍼니 하바 하반가르세 라조 야 সবলগে আৰু বহুতে আছে এতিয়া উপস্থ বক্তা কৈ গৈছে যে প্ৰথম কথা আমাৰ নাজিৰাৰ পৰা যোৱা যিবিলাক বাতৰি সেইবিলাক প্ৰচাৰ কৰা নাই দিয়ে ঠাইতে আৰু যি সময়ৰ পৰা আমাৰ নাজিৰাৰ DY365ৰ সাংবাদিকজনৰ ওপৰত তেখেতলোকে এলিগেশ্যন আনিছে তাৰ আগৰ বাতৰিও সেই একে অৱস্থা আমি আন্না হাজাৰে যিটো দুৰ্নীতিৰ বিৰুদ্ধে আন্দোলন চলিছিলে সেই আন্দোলনত আমাৰ নাজিৰাত যিটো এটা ব্যাপক আন্দোলনৰ সৃষ্টি হৈছিলে সেই আন্দোলনৰ বাতৰিও বিশেষভাৱে প্ৰচাৰ নকৰিলে এটা পালমৰা ব্যৱস্থা কৰি ৰাখি দিলে আমাৰ ইয়াত 12 দিনৰ অন্বেষণ কৰিছিলে আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এজন সদস্য শ্ৰী অনিল মহন্ত তেখেতৰ লগত দিনে ৰাতিয়ে নাজিৰা ৰাইজে একাকাৰ কৰি এটা ডাঙৰ সংগ্ৰামী পৰিৱেশ গঢ়ি দিছিলে সেই খবৰবিলাকো বিশেষভাৱে তেখেতলোকে প্ৰচাৰ নকৰিলে আৰু এটা বৰ ডাঙৰ আমাৰ এটা ৰেলি ওলাইছিলে সেই সংক্ৰান্ততে নাজিৰাৰ পৰা শিমলুগুৰি ৰেল ষ্টেচনলৈকে তাৰো প্ৰচাৰ তেখেতলোকে নকৰিলে তাৰোপৰি এটা বিতৰ্কিত আলোচনা চক্ৰক আৰম্ভ কৰি অসমৰ যিটো নাম আছিলে আছাম আগৰ পৰাই সেই আছাম নামটোৰ সংক্ৰান্তত এখন আছাম টাউন কাউঞ্চিলে এখন প্ৰেছ মিট দিছিলে প্ৰেছ মিটৰ যিটো বাতৰি প্ৰচাৰ কৰিব লাগিছিলে সেই বাতৰিটো তেখেতলোকে প্ৰচাৰ নকৰিলে আমি বাৰম্বাৰ তেখেতলোকক মানে টেলিফোনযোগে তেখেতলোকক অনুৰোধ কৰিছিলোঁ যে আপোনালোকে বাতৰিটো প্ৰচাৰ নকৰে কৰিম কৰিম কৰি তেখেতলোকে নকৰিলে তাৰ কিছুদিনৰ পাছতে আমি গম পালোঁ যে মানে আমাৰ নৱজ্যোতি হাইস্কুলৰ কিবা এটা নিযুক্তি সম্পৰ্কীয় খেলি মেলিৰ কাৰণে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱাৰ কাৰণে অনুপ্ৰাণ ধৰাত তেখেতক DY365ৰ পৰা অব্যাহতি দিছে কিন্তু এই কথাবিলাক ইমানেই খেলি মেলি যে এটা সংবাদ গোষ্ঠী নিজা হ'ব পাৰে কিন্তু তেখেতলোকে গণতন্ত্ৰক প্ৰতিনিধিত্ব কৰিছে এটা গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ বুলি কোৱা হয় সেই গোষ্ঠীটো নিজা হ'লেও তেখেতলোক দায়বদ্ধ গোটেই ভাৰতৰ জনগণৰ ওচৰত তেখেতলোকে যিকোনো এটা কাম কৰোঁ বুলিলে কৰিব নোৱাৰিব কাৰণ তেখেতলোকে গণতন্ত্ৰৰ প্ৰতিটো বাতৰি প্ৰতিটো বস্তু তেখেতলোকে দেশবাসীক জনাব লাগিব দেশবাসীৰ যিটো অনুভূতি তেখেতলোকে সেইটো স্পৰ্শ কৰিব পাৰিব লাগিব সেই বস্তুটো অনুভৱ কৰিব পাৰিব লাগিব যে জনসাধাৰণে কি বিচাৰিছে জনসাধাৰণক কেনেকুৱা লাগে যে তেখেতলোকে এজন এডিটৰ হৈ যদি তেখেতে তাতেই মানে তেখেতৰ যিটো অফিচ দিছে মেনেজিং ডাইৰেক্টৰ তাতেই বহি থাকিলেই নহ'ব তেখেতলোকে অন্ততঃ বছৰত দুবাৰ চাৰিবাৰ ঠাইবিলাক বিশেষকৈ গৈ তেখেতলোকৰ যিবিলাক সাংবাদিক আছে সাংবাদিকবিলাকক হয়তো লগ কৰিব লাগে নকৰিলেও তাৰ জনসাধাৰণৰ লগত অন্ততঃ লগ কৰি তেখেতলোকৰ মনোভাৱবিলাক অন্ততঃ জানিবলৈ চেষ্টা কৰিব লাগে আৰু বিশেষকৈ যেতিয়া এটা কিবা এটা যেতিয়া খেলি মেলিৰ এটা সৃষ্টি হয় সেই সময়তটো নিতান্তই প্ৰয়োজনীয় যে তেখেতলোকে সেই ঠাইলৈ আহক আহি জনসাধাৰণৰ লগত লগ কৰি যে এই বস্তুটো কিয় হ'বলৈ পাইছে আপোনালোকে এই বস্তুটো কি বুলি ভাবে বা তাৰ এটা বিশেষ এনকোৱাৰী এটা কৰিব লাগে আৰু একো যদি তেনেকুৱা এটা নকৰাকৈ এজন মানুহক অব্যাহতি দিবলগীয়া হয় আমি বেয়া নাপাওঁ কিয়নো যদি অনুপ্ৰাণ ধৰে কিবা ভুল কৰিছে তেখেতে শাস্তি পাব লাগে আমি তাৰপৰা কেতিয়াও আমি হেৰি নকৰোঁ যে অনুপ্ৰাণ ধৰে শাস্তি পাব নালাগে যদি তেখেতে ভুল নাই কৰা তেখেতক তো বিনা কাৰণে তেনেধৰণে তেখেতলোকে ইচ্ছা কৰা মতেইটো মানে স্বেচ্ছা চাৰিতাভাৱে মানে তেখেতক অব্যাহতি দিব নোৱাৰে কাৰণ অনুপ্ৰাণ ধৰাক আমাক কোনে চিনাকি কৰি দিছে DY365ৰে চিনাকি কৰি দিছে যে আমি নাজিৰাত অনুপ্ৰাণ ধৰাক DY365ৰ সাংবাদিক হিচাপে তাত নিযুক্তি দিছোঁ আৰু তেখেতে আপোনালোকৰ যিমানবিলাক বাতৰি আছে সংগ্ৰহ কৰি আমালৈ পঠাব আৰু আমি ইয়াৰ পৰা প্ৰচাৰিত কৰি দিছোঁ
কারণ অনুপ্রাণ ধারা আমি আগে জানো যদিও আমার লোকেল মানুষ কিন্তু তাকে ডি ওয়াই 365 সাংবাদিক আমি না জানো হে আমার চিনাকি করে দিয়েছে ডি ওয়াই 365 নম্বর সাংবাদ গোষ্ঠীটি গতি জনসাধারণক যেটা তাদের চিনাকি করে দিলে আমার তাকে কিনা ভুল করেছে হে জনসাধারণের আগে আনক তাকে কারণ তাকে এটা মানে নিজ খেয়াল খুশি মতে কিনা কইলে নব আর তাকে নীতি নিয়ম মতে যে কায়দা কানুন আছে সেই মতে সেই পথে তখন মানে অব্যাহিত এনে ডি টি সাই দিয়াটো আমি হেৰি নকৰোঁ কাৰণ তেখেতে আমি নাজিৰাত আজি তেখেত যেতিয়াৰ পৰা আছে আজি মই দেখাৰ পৰাই প্ৰায় 6-7 বছৰ হৈছে প্ৰায় 6 বছৰ মানে তো ডি আই 365 আছে আৰু আমি যেতিয়াই বিচাৰোঁ তেতিয়াই পাওঁ আৰু য'তেই মানে কভাৰেজ দিব লাগে ত'তেই তেখেত মানে সদায় ৰেডি পূজাই হওক বা হতবাক্ষ হৈছে তাতেই হওক বা অন্য কিবা এটা আন্দোলন হৈছে বা কিবা এটা ৰেলি ওলাইছে কিবা এখন মিটিং হৈছে যিকোনো কথাতে হওক মানে ডি ৱাই 365 সাংবাদিক আৰু কেমেৰামেন আমি যেতিয়াই দেখোঁ নাজিৰাত আমি যেতিয়াই বিচাৰোঁ তেতিয়াই পাওঁ য'ত আমি হয়তো তেখেতলৈ এখন চিঠি দি মাতিব লাগে আমি এটা সাধাৰণ টেলিফোন কল কৰিলেও তেখেত আহি প্ৰতি ঠাইতে আমি উপস্থিত পাওঁ তাৰমানে তেখেত সৰ্বত্ৰ নিচিনা হৈ আছিলে নাজিৰা জেগাডোখৰত ইভিন আমি পাত থাকোঁ এখন ঐতিহাসিক জায়গা সাংস্কৃতিক জায়গা তাতো আমি তাত যিকোনো কাৰ্যসূচী যেতিয়াই হয় তেতিয়াই আমি অনুপ্ৰাণ ধৰা তাত পাওঁ গতিকে এই ক্ষেত্ৰত আমি অত্যন্ত দুখ পাইছোঁ মানে ডি ৱাই 365 এনেকুৱা কাৰ্যত বিশেষকৈ তেখেতলোকে যিটো কাৰ্যপন্থা হাতত লৈছে যে মানে সেই মানুহজনে পঠিওৱাৰ কাৰণেই হয়তো অন্য কিবা তেখেতলোকৰ ওপৰত থাকিব পাৰে আমি সেয়া নাজানো কিন্তু বাতৰিবিলাক তেখেতলোকে সময়মতে প্ৰচাৰ কৰিব লাগিছিলে আৰু তেখেতক অব্যাহতি দিয়ক আমাৰ আপত্তি নাই কিন্তু অব্যাহতি দিয়াৰ এটা নীতি নিয়ম আছে সেই নিয়মমতে দিয়ক আৰু ৰাইজক জনাই দিয়ক যে এই কাৰণত আমি হেৰি কৰিছোঁ তেখেতলোক বাতৰি যিটো প্ৰকাশ কৰি তাৰ তলতে লিখি দিয়ক যদি তেখেতলোকে হেৰি কৰিছে আৰু তেখেতক যিমতে এটা সাংবাদ গোষ্ঠীৰ এটা নীতি নিয়ম আছে সেই নিয়মমতে কৰক এনেই আৰু তাত মানে মেনেজিং ডাইৰেক্টৰ ইচ্ছা গ'ল বা ডেপুটি এডিটৰ ইচ্ছা গ'ল বোলে ঠিক আছে অনুপ্ৰাণৰ অব্যাহতি দিয়া হৈছে স্কল এটা দেখুৱাই দিলে নহ'ব নহয় আৰু আজি তেখেতক কৰিছে কাইলৈ কোনোবা এখন প্ৰিণ্ট মিডিয়াৰ পেপাৰ এজন এডিটৰক কৰিব এডিটৰে মানে এজন সাংবাদিকক কৰিব বা অন্য আছে অন্য বেলেগ বেলেগ মানে বৈদ্যুতিন সাংবাদ গোষ্ঠী আছে সেইবিলাকে কৰিব বাতৰি কাকতৰ যিবিলাক মানে আমাৰ হেৰি আছে সাংবাদিক আছে তেখেতলোকক কৰিব সেই তেখেতলোক ইমান ডলাৰ বগৰী নেকি বোলে আজি আৰু ইয়াত থাকিলে আৰু ইয়াত একো হেৰি নেপালে ইয়াৰ পৰা কিবা এটা কৰি আঁতৰাই দিলে অন্য এখনলৈ যাবগৈ তেখেতলোকৰো এটা শিক্ষিত মানুহ তেখেতলোকৰো এটা নিজৰ হেৰি এটা আছে গতিকে মই আশা কৰিছোঁ এই ক্ষেত্ৰত ডি ৱাই 365ৰ যি পৰিচালক সঞ্চালক আছে চিফ এডিটৰ আছে ডেপুটি চিফ এডিটৰ আছে তেখেতলোক এটা ভাল চিন্তা চৰ্চা কৰি এই বিষয়ত এটা ভাল পদক্ষেপ ল'ব বুলি আশা কৰিছোঁ আৰু ভৱিষ্যতে যাতে এই বাতৰি প্ৰচাৰৰ ক্ষেত্ৰত এনেকুৱা ব্যৱস্থা নলয় তাৰ প্ৰতি তেখেতলোকৰ দৃষ্টি আকৰ্ষণ কৰিব বাবে মই বক্তব্য ৰাখিম মই বিশেষ নকওঁ অঁ আৰু এটা কথা হ'ল সেইদিনা মই এদিন নহয় দুদিন তিনিদিন ফোন কৰিছোঁ তেখেতলৈ এদিন প্ৰথম দিনা মই লগাব নোৱাৰিলোঁ তাৰ আগতে এবাৰ কৰোঁতে গ'লে বাতৰিটো আমি প্ৰকাশ কৰিম দুই এদিন দেৰি হ'ব তাৰ পাছত এদিন প্ৰকাশ আকৌ যেতিয়া টেলিফোন কৰিছিলোঁ সেই সময়ত তেখেতে ডেপুটি এডিটৰ যিজন আছে তেখেতে ক'লে মিষ্টাৰ গগৈ যে আমাৰ সাংবাদিকজনৰ কিছুমান ইলিগেশ্যন আছে যিটো কাৰণে আপোনালোকৰ বাতৰিবিলাক আমি প্ৰকাশ কৰা নাই বন্ধ কৰি ৰাখিছোঁ তাৰপাছত আজি চাৰিদিনৰ আগতে আকৌ মই যেতিয়া হেৰি কৰিলোঁ তেতিয়া তেখেতে ক'লে যে আমি সেই একেটা কেছেটকে বুজালে তেখেতে যে আমি বন্ধ কৰি ৰাখিছোঁ এইটো কথা মই বোলা আপোনালোকে ভিতৰুৱা কিবা কথা লৈ হেৰি কৰিছে কিন্তু আপোনালোকে সত্যসত্যতা এটা বিচাৰ কৰিলে বাতৰিবিলাক প্ৰকাশ কৰিব লাগিছিলে কাৰণ আপোনালোকৰ ওপৰত বিশ্বাস কৰিহে বাতৰিটো আপোনালোকক যোগান ধৰা হৈছিলে আপোনালোকৰ সাংবাদিক মাতি আনি গতিকে
ৰাইজে কি বিচাৰে আপোনালোকৰ ৰাইজৰ হেৰিটো চাব, কাৰণ কি আপোনালোকে আপোনালোকৰ সাংবাদ গোষ্ঠীটো কি মানে কলিতে মৰাহে নিব বিচাৰিছে নেকি, আপোনালোকে জীয়াই থকাটো বিচৰা নাই নেকি? তেখেতৰ মানে কিছুমান ভাষা এনেকুৱা হৈছিলে যিটোৰ কাৰণে মই মানে সেইদৰে ক'বলৈ বাধ্য হ'লোঁ। আৰু শেষত মানে তেখেতে ক'লে যে মানে বাতৰি পঠিয়ালে যে আমি হেৰি কৰিব লাগিব সেইটো কথা নহয়, আমি তাৰ কিছুমান কথা আছে চাব লাগিব। তাৰপাছত ক'লোঁ যে আপোনালোকক আমি চিঠি দি আমি আপোনালোকক অনুৰোধ কৰিছিলোঁ যে আপোনালোকে বাতৰিবিলাক প্ৰচাৰ কৰক আৰু আপোনালোকৰ সাংবাদ গোষ্ঠীটো আৰু আপোনালোকৰ সাংবাদিকৰ মাজত যাতে এটা সুসম্পৰ্ক থাকে তাৰ প্ৰতিও আমি মানে আশা কৰিছোঁ, কামনা কৰিছোঁ যাতে সুসম্পৰ্ক সদায় জীয়াই থাকে আৰু ৰাইজৰ বাতৰিবিলাক যাতে সময়মতে প্ৰচাৰিত হয়। আৰু আপোনালোকে আমাৰ চিঠিখনো একো উত্তৰ নিদিলে, বোলে চিঠি এখন আহিলে বুলি আমি উত্তৰ দিব লাগিব। চাওক আপোনাক মই তেতিয়া কৈছোঁ যে আপোনালোকক আমি কোনো অশ্লীল ভাষা ব্যৱহাৰ কৰি কোৱা নাই, খুব সন্মানপূৰ্বক চিঠিখন লিখা হৈছিলে আৰু তেনেকুৱা এখন চিঠিৰো যদি আপোনালোকে উত্তৰ দিব নিবিচাৰে তাতকৈ আৰু দুখৰ কথা নাই। সেইবুলি ক'লে তেখেতে মানে নিজেই ফোনটো কাটি দিছে। তাৰপৰা তাৰপাছত মই ফোন কৰা নাই।